আজিৰ এই ভিডিওটোত মই আপোনালোকৰ কাৰেংঘৰৰ বিষয়ে কিছু কথা জনাম। ভিডিওটো আপোনালোকে শেষলৈকে চাই থাকিব আৰু ভাল পালে প্লিজ লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। কাৰেংঘৰ আহোম চাওপাসকলৰ দ্বাৰা নিৰ্মিত এটা পিৰামিড আকৃতিৰ ৰাজমহল অসমৰ শিৱসাগৰ চহৰৰ পৰা 15 কিলোমিটাৰ পূবৰ গড়গাঁৱত এইটো অৱস্থিত। 1540 চনত স্বৰ্গদেউ শুক্লেংমুঙে এই ঘৰটোৰ নিৰ্মাণ আৰম্ভ কৰিছিল। তাৰ পাছত প্ৰমত্ত সিংহই ইয়াক ইটাৰে নিৰ্মাণ কৰে। 1752 চনত কাৰেংঘৰটো বেয়াকৈ ক্ষতি হয়। সেয়ে আহোম স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই ইয়াক পুনৰ নিৰ্মাণ কৰোৱায়। অসমীয়াত কাৰেং শব্দটোৱে যিকোনো ৰাজপ্ৰসাদকে বুজায়। আনহাতে গড়গাঁৱত থকা এই ৰাজকাৰেংটোৰ নাম হ'ল কাৰেংঘৰ। ইয়াৰ ঘৰ শব্দটো অপ্ৰয়োজনীয় যদিও এই ক্ষেত্ৰত ঘৰ শব্দটো এটা বিশেষ ৰাজকাৰেঙৰ নাম হিচাপে ব্যৱহাৰ কৰা হৈছে। কাৰেংঘৰটোত প্ৰৱেশ কৰিবৰ বাবে 4খন দুৱাৰ আছে। দুৱাৰকেইখনক সিংহ দুৱাৰ বুলি কোৱা হয়। ঘৰটোৰ তলত 2 মহলা আৰু ওপৰত 5 মহলা আছে। ওপৰ মহলাৰ পৰা ৰংপুৰৰ তলাতল ঘৰলৈ আহিব পৰা প্ৰায় 16 কিলোমিটাৰ দীঘল এটা সুৰংগ আছে। এই সুৰংগ বৰ্তমান বন্ধ হৈ আছে। সুৰংগটো কাৰেংঘৰটোৰ চৌদিশে এটা বহল আলি আৰু তাৰ কাষে কাষে তাঁতীৰ গড় আছে। গড়ৰ কিছু দূৰত্বত কাষে কাষে মাউতে হাতীয়ে তল যোৱা এটা দ হাৱৈ আছে। আগেয়ে এই গড় হাৱৈটোত 12 মাহে পানী আছিল। কাৰেংঘৰটো দীঘলে 120 হাত আৰু বহলে প্ৰায় 30 হাত। মিৰি জুমলাই অসম আক্ৰমণ কৰিবলৈ আহোঁতে তেওঁৰ লগত অহা ৱাকন বিশজনে বৰসাৱতী লিখিছিল, গড়গাঁৱৰ ৰাজকাৰেঙৰ নিচিনা কটকটীয়া, ধুনীয়া আৰু নানান কাৰুকাৰ্যৰে সুশোভিত ঘৰ গোটেই পৃথিৱীত বিৰল। 12,000 অসমীয়া বাহৰৈয়ে সম্পূৰ্ণ এবছৰত এই কাৰেংঘৰটো সাজি উলিয়াইছিল। আৰম্ভণিতে ইয়াত কাঠ বাঁহৰ প্ৰকাণ্ড চাংঘৰহে আছিল। ইয়াক হলং বুলিও কোৱা হৈছিল। মিৰিজুমলাৰ লগত অসমলৈ অহা শিহাবুদ্দিন তালিচৰ মতে কাৰেংঘৰৰ বৰ্ণনা হ'ল, মানে তেওঁ কৰা বৰ্ণনাটো হ'ল, ৰজাৰ চোলং ঘৰটো দীঘে 120 হাত, পথালিয়ে 30 হাত। এই ঘৰৰ 66টা স্তম্ভ, প্ৰত্যেকটো ভিতুপন স্তম্ভৰ বেৰবা পৰিধি 4 হাতকৈ। ঘৰটোৰ চাৰবল আচৰিত কৌশল খটুৱাই কাঠৰ কাৰুকাৰ্যৰে সুশোভিত কৰা। এইখিনিয়ে আছিল কাৰেংঘৰৰ বিষয়ে কিছু কথা। যদি সেই ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। Oh, oh, oh.